ময়ো এটা ৰেচিপি বনাম বুলি ভাবিলো, চাও কেনে হয়। 2 কাপ ময়দা দি দিলো। তাৰপিছত এই ডাঙৰ চামুচেৰে 2 চামুচ সুজি দিম। এইখিনি গোটেই লাগিবই চাগে, দি দিলো। এতিয়া অকমান নিমখ দিম সোৱাদ অনুযায়ী। এতিয়া আৰু অলপ মানে দৈ দিম। দৈটো গোটা হ'ব লাগে, পানী থকা হ'ব নালাগে। আৰু লগতে আলু খানা অলপ দি দিম। আলুখিনি বইল কৰি লৈছিলোঁ আগতে। এতিয়া সানি লম। ভালদৰে গোটেইখিনি সানি লৈ ইয়াক ভালদৰে মঠিব লাগিব। জানেইতো চবেই, তথাপি আৰু ক'লো আৰু। ময়ো বনাই চাওঁ কি লুটি গুটি হয়। মুঠি ইয়াক ভালমতে ডো বনাই ল'ব লাগিব। অকমান তেল দিব লাগিব। এতিয়া তেলটো সানি লৈ ঢাকি থৈ দিম। মানে এখন ভিজা কাপোৰ চেপি লৈ ভালমতে ঢাকি ৰাখিছোঁ 5 মিনিট। 5 মিনিট হৈ গ'ল। এতিয়া কি কৰোঁ চাই লওঁ। শুকান গুড়ি অলপ দিছোঁ, মানে ময়দা। বেছিকৈ নবনাওঁ, কাৰণ মানুহ নাই। বেছিকৈ বনালেতো খাবই লাগিব, সেইকাৰণে কমকৈ বনাইছোঁ। এতিয়া ইয়াক বেলি লৈ বনাম। টাৱাখনত বনাই চাওঁ কেনে হয়। ইমান যে মালাই মোৱা কৰি বনালো, টাৱাখনত ধৰি বনে।
চাই লওঁ বাৰু। বাপৰে, টাৱাখনতকৈ লুচিখনেই ডাঙৰ। তেলটো গৰম হ'ল, চাই লওঁ। কোনোৰকম আটিছে, চাই লওঁ। ঘূৰি থকা এনেকে। তেলখিনি ওপৰত দিব লাগিছিল, কিন্তু নাই। দে আৰু কাষত দেখি খুলি আহা। ভগৱান, সৰ্বনাশ, ই নহ'ব। মোৰ মান সন্মান গোটাই খেদাব। এক চাইড কৰি থ'ব লাগে। যিটো পৰিস্থিতি দেখা পাইছোঁ, ভয়ানক পৰিস্থিতি হৈ যাব, গতিকে ইয়াক চাইড কৰি থোৱাই ভাল। মোৰ সকলো শেষ। এইবাৰ আনিছোঁ এটা লাও মূৰা কেৰাহীত ৰিফাইনখিনি ঢালি দিলোঁ। বেয়াখিনিতো আৰু ময়ে খাব লাগিব, চাই লওঁ ইটাৰ বা কি অৱস্থা হয়। কৃষ্ণ কৃষ্ণ কৃষ্ণ, ফুলছি দে কোনো ৰকম। সন্মানটো ৰাখছি, হা, ভাল হৈছে। আৰু অলপ বহল বাচনত ল'লে বেছি ভাল হ'লে কিজানি। পটাপট খাবৰ মন গ'ল আৰু বনাই দিলোঁ। মই বোলো দেখাও লওঁ। ৰাইজেও চাই লওক মোৰ লটি গুটি। তথাপিতো ইয়াৰ গালাখান বেছিকৈ চাচি পেলালা। শুকাই আহিছে দিয়া, ৰকম সন্মানটো ৰাখছে আৰু। বঢ়িয়া। আৰু কিমান দেখাই থাকিম, তথাপি অৱশ্যে বনাই লওঁ একেলগতে গোটেইখিনি শেষ কৰিয়ে লওঁ।
হৈছে দিয়া, ভালেই হৈছে। আৰু এটা আছে হা। বেয়া নাপাব, মই মানে অলপ মাজে মাজে জমনিও কৰোঁ। বঢ়িয়া হৈছে। কি মম লাগছে।